মই এটা কি কৰো মই মই বাবলি কি দৰে বিচাৰো কোত বিচাৰো হে অসমত মই তেক বিচাৰিব পাৰিম এই চহৰত মই তেক বিচাৰিব পাৰিম সেইটো হসা কিন্তু তাই যদি বিৰিনাক লগ পায় বাৰ্বিক লগ পায় আৰু যদি বাস্তৱক লগ পায় তেতিয়া কি হ'ব তাই যদি তাই পৰিচয় পাই যায় হে ভগৱান তুমি মোৰ লগত এনেকুৱা অন্যায় কৰিব নোৱাৰা নোৱাৰা তুমি মোৰ লগত অন্যায় কৰিব মোৰ বাবলিয়ে বিৰিনাৰ লগত জড়িত কাকোৱে লগ পাব নোৱাৰে বাৰ্বিক লগ পাব নোৱাৰে বাস্তৱক লগ পাব নোৱাৰে তাহাঁতক লগ পালে যদি তাইৰ পৰিচয় ওলাই পৰে তেতিয়া মোৰ কি হ'ব কি মই বাবলিৰ অবিহনে জীয়াই থাকিব লাগিব নাই মই বাবলিৰ অবিহনে জীয়াই থাকিব নোৱাৰোঁ বাবলি মোৰ ছোৱালী হয় তাই বিৰিনাৰ জন্ম দিছে কিন্তু তাইক তুলি তালি মই ডাঙৰ কৰিছোঁ তাই এতিয়া মোৰ ছোৱালী আমাৰ ছোৱালী তাইক মই নাই নাই তাইক মই সহজতে কাকো এৰি দিব নোৱাৰোঁ বিৰিনাকো নোৱাৰোঁ বিৰিনা তই মোক ক্ষমা কৰিবি তোৰ ছোৱালীজনী গত বছৰে মই তোৰ পৰা লুকুৱাই মোৰ লগত ৰাখিছোঁ কিন্তু কি কৰিবি তাইক বচাবৰ বাবে মই লৈ গৈছিলোঁ ভাবিছিলোঁ তোক মই উভতাই দিম কিন্তু নোৱাৰিলোঁ অ' সন্তানৰ মুখে তাইৰ মৰমে মোক এইদৰে বান্ধি ৰাখিলে যে তাই মোৰ নিজৰ সন্তান নহ'লেও মই তাইক তাইৰ প্ৰকৃত মাকৰ ওচৰত দি দিব নোৱাৰিলোঁ মই জানো সঁচাবোৰ জানিলে বাবলিয়ে মোক বেয়া পাব তাই মোক অনেক প্ৰশ্ন কৰিব সেই প্ৰশ্নবোৰৰ উত্তৰ দিবলৈও মই সাজু আছোঁ তাই মোক বেয়া পালেও সেইখিনিও সহ্য কৰিবলৈ মই সাজু আছোঁ কিন্তু মোৰ বুকুৰ মাজৰ পৰা মোৰ কাষৰ পৰা বাবলিক মই পঠাই দিব নোৱাৰোঁ মোৰ কেৰিয়াৰটো মোৰ বাবে যিমান ইম্পৰ্টেণ্ট আছিল তাতকৈ বহু গুণে বেছি মোৰ বাবে ইম্পৰ্টেণ্ট মোৰ বাবলি মই গৈ আছোঁ বাবলি তোমাক বিচাৰি মই গৈ আছোঁ তুমি য'তেই আছা ভালদৰেই থাকা ভয় নকৰিবা তোমাৰ এই তন্বীৰ মায়ে তোমাক বিচাৰি উলিয়াবই আৰু তোমাৰ তন্বীৰ মায়ে তোমাক সদায় তোমাৰ তন্বীৰ মাৰ লগতে ৰাখিব তুমি অলপো চিন্তা নকৰিবা বাবলি মই তোমাক বিচাৰি মোৰ কাষলৈ আনিমেই তোমাৰ বাস্তৱৰ প্ৰতি থকা বিশ্বাস আৰু ভালপোৱাৰ ওচৰত এগৰাকী মাতৃৰ ভালপোৱা আৰু বিশ্বাস হাৰ মানিলেও বিৰিনা সেনেকৈ কিয় কৈছে মা আপুনি মোৰ সাহস আৰু প্ৰেৰণা আপুনি আছে বাবেই মই এইখিনি বিশ্বাস ৰাখিব পাৰিলোঁ কিন্তু আমিতো আমাৰ সন্তান মৃত্যু হ'ল বুলিয়ে ভাবি লৈছিলোঁ তোমাৰ একান্ত বিশ্বাসৰ ফলত আজি আমাৰ মাজত বাস্তৱ তুমি কোনোদিন নাভাবিলা যে বাস্তৱৰ মৃত্যু হৈছে তুমি সদায় আশা কৰিলা বাস্তৱ উভতি আহিব বুলি সঁচাকৈও আজি বাস্তৱ উভতি আহিল আৰু আমাৰ সকলোৰে মুখত হাঁহি বিৰিঙিছে বিৰিনা তোমাৰ মুখৰ এই উজ্জ্বল হাঁহিটো সদায় থাকে যেন তুমি হাঁহিলে তোমাৰ হাঁহিত মুকুতা মণি কৰে তোমাৰ এই হাঁহিখন যাতে ভগৱানে সদায় ৰাখে বাস্তৱ সদায় যাতে আমাৰ লগত থাকে আৰু আমাৰ পৰিয়ালটো আমাৰ ঘৰখন যাতে সদায় হাঁহি আৰু আনন্দৰে থাকিবলৈ পাওঁ বাস্তৱ ঘৰত সোমাওঁতে তাক বাৰ্বিয়ে আদৰিছিল আৰতি কৰিছিল আৰু তেতিয়া একেলগে সেই ছোৱালীজনী যিজনী ছোৱালীৰ চেহেৰা আমাৰ বাৰ্বিৰ সৈতে মিল আছে আৰু তাইৰ নামো বাবলি কিবা এটা আচৰিত যেন লগা নাইনে তোমাৰ ইয়াত আচৰিত হ'বলগীয়ানো কি আছে মা আচলতে ছোৱালীজনীক মই চিনি পোৱা আজি দুদিন হৈছে তাই অসমৰ নহয় মুম্বাইত থাকে আৰু তাই অসমলৈ আহিছে এটা প্ৰজেক্টৰ কামত কিবা কাৰণত তাই ঘৰৰ মানে মাকৰ লগত কণ্টেক্ট কৰিব পৰা নাই ফোনতো চাৰ্জ নাই আৰু কলেজৰ পৰা যিখন গাড়ী আহিছিলে তাইক বোলে এৰি থৈয়ে গ'ল তেনেকুৱা ধৰণৰ কথাৰ বাবে আৰু আমাৰ বাৰ্বিকো চিনি পায় মোকো চিনি পায় বাবে এই ল'ৰাজন যে কাব্যম সি আমাৰ ঘৰলৈকে লৈ আহিলে আৰু বাস্তৱক আদৰিব লওঁতে সেই একেটা সময়তে তাইও আহি পালেহি সেইবাবে তাইকো আৰতি কৰি ঘৰত সোমোৱা হ'ল কিন্তু বিৰিনা মোৰ এনেকুৱা কিয় লাগিছে সেয়া যেন ভগৱানেই কৰাইছে আচলতে মোৰ এনেকুৱা লাগিছে আমাৰ হেৰাই যোৱা বাবলি আৰু এই বাবলি একেজনীয়েই মা সেইবোৰ আপুনি কি কৈছে আপুনি পাহৰি গ'ল নি আমাৰ বাবলিৰ যে মৃত্যু হ'ল তাইৰ মৃতদেহ আমি সৎকাৰ কৰিলোঁ পাহৰি গ'ল নেকি নাই পাহৰা তথাপিতো এনে লাগিছে সেই ছোৱালীজনীৰ লগত আমাৰ যে কিবা এটা সম্পৰ্ক আছে সম্পৰ্কনো কি থাকিব বাৰু সেইবোৰ বাদ দিয়ক আপুনি বাস্তৱৰ লগত আৰু অলপ সময় পাৰ কৰক যাওক ইমান দিন কণা কটা কৰি আছিল এতিয়া ল'ৰাটোক পাই এইদৰে আঁতৰে আঁতৰে থাকিলে হয়নে তাৰ চকুত চকু থ'বলৈয়ে মোৰ সাহস হোৱা নাই সি মৰিলে বুলি তাৰ মাকেই ভাবি লৈছিলোঁ অ' কি যে নহয় মা যাওক বাস্তৱৰ লগত অলপ সময় পাৰ কৰক মই আজি যামগৈ আৰু তোমাকনো কেতিয়া লগ পাম
লগ হয়তো অতি সোনকালে নাপামেই। মই তোমাক এটা ক'ব বিচাৰিছোঁ। কথা ক'ব বিচাৰিছা? কি কথা কোৱাচোন? আৰু মই বহুত বেছি হেপি হৈছোঁ। আজি দুদিনৰ পিছত হ'লেও তুমি তোমাৰ মাৰ লগত কণ্টেক্ট কৰিব পাৰিলা। কিদৰে কণ্টেক্ট হ'ল তোমাৰ? মোৰ চাৰ্জাৰডাল নাইছিল যে লগত, আংকলজনে এডাল চাৰ্জাৰ আনি দিলে বাৰ্বীৰ দেউতাকে। সেই চাৰ্জাৰডালত মই ফোনটো চাৰ্জ কৰি মাৰ লগত কণ্টেক্ট কৰিলোঁ। আৰু মা আহিব ওলাইছিল কালি, কিয়বা নাহিল? এড্ৰেছ দিছিলোঁ ঘৰৰ, তথাপিতো মা নাহিল। আজি কোনোবা এজন দাদাক পঠাই দিছে মোক লৈ যাবলৈ, যাবগৈ লাগিব। মম নাহে মানে? নাই, কিয়বা নাহে? তুমি কি কথা ক'ম বুলি ভাবিছা কোৱাচোন? আচলতে এয়া মোৰ ফিলিংছ, মই তোমাৰ লগত টাইম স্পেণ্ড কৰি বহুত বেছি ভাল পাইছোঁ। কাৰো লগত মই লভত অহা নাই, কাৰো লগত ৰফ ৰিলেশ্যনশ্বিপ মই কণ্টিনিউ কৰা নাই, কিন্তু তোমাৰ লগত কণ্টিনিউ কৰিব বিচাৰিছোঁ। আই মিন মই তোমাক হেল্প পাব লৈছোঁ। আই লাভ ইউ কাইপম, ডু ইউ লাভ মি? কি কৈছে এইবোৰ? মই তুমি বাৰ্বি, মই এইবোৰ একো নাজানো বাৰ্বি। মই বুজিছোঁ, তুমি মোক ইমান বুজাবৰ চেষ্টা কৰিব নালাগে আৰু ইমান চক খাব নালাগে। শুনা বাবলি, তুমি ইয়ালৈ অহা বেছি দিন হোৱা নাই আৰু তুমি আমাৰ ঘৰত থকা দুটা দিন হৈছেহে, আৰু কাব্যমক লগ পোৱা হয়তো 4-5 দিন। সেই কেইদিনতে তুমি কাৰোবাক ভাল পাওঁ বুলি মনৰ কথা কৈ দিব পাৰিছানে? বাৰু যিয়ে নহওক দিয়া, তুমিতো ইয়াত নাথাকা, তুমিতো মুম্বাইত থাকিবা। মুম্বাইৰ পৰা তুমি ফোনতে কাব্যমৰ লগত ভালপোৱা কণ্টিনিউ কৰিব বিচাৰিছা। যদি তোমাৰ মম আৰু পাপাই কাব্যমৰ লগত ৰিলেশ্যনত আহিলে তোমাৰ লোকৰ সেই ৰিলেশ্যন একচেপ্ট নকৰে, তেতিয়া তুমি কি কৰিবা? তুমি এইবোৰ কি কৈছা বাৰ্বি? তুমি এনেকুৱা কথা কৈছা? ৰ'বা কাইপম, মইতো বাবলি সুধিছোঁহে কথাবোৰ। কোৱা বাবলি, মই সোধা প্ৰশ্নখিনিৰ উত্তৰ দিয়া। মই নাজানো মোৰ মম আৰু পাপাই এই ৰিলেশ্যন একচেপ্ট কৰিব নে নকৰে, কিন্তু মই কাইপমক ভাল পাওঁ, মই কাইপমক ভাল পাব লৈছোঁ। ঠিকেই কৈছা তুমি, সেই 2-3 দিনতে মই কাব্যমৰ ইমান ভাল পাই পেলালোনে নাজানো কিয়। সেই মোৰ মনৰ ফিলিংছখিনি মই কৈহে শান্তি পাইছোঁ, সঁচা কৈছোঁ। মই এনে অনুভৱ কৰিছোঁ মই যেন কাব্যমক ভাল পাওঁ। এয়া হ'ব নোৱাৰে বাবলি, কাৰণ মই ৰ'বা, মই পাতি আছোঁ নহয় বাবলি। কাব্যম মোৰ বেষ্ট ফ্ৰেণ্ড, আৰু কাব্যমৰ কিবা এটা বেয়া হোৱাটো মই নিবিচাৰোঁ। গতিকে তুমি কথাবোৰ এবাৰ ভালদৰে ভাবি চাবা। এই ৰিলেশ্যনত অহাৰ আগত তুমি তোমাৰ মম আৰু পাপাৰ লগতো ডিছকাছ কৰি ল'বা। এনে টাইম পাছৰ বাবে কাব্যমক ইউজ নকৰিবা। ঠিক আছে বাবলি, কিন্তু কাব্যমৰ কিবা আপত্তি আছে নাই সেয়াতো মই জানিব লাগিব। মোৰ আপত্তি আছে? মই তোমাক মানে মই কাব্যমৰ কি আপত্তি থাকিব? যদি কাব্যমৰ আপত্তি নাথাকে, তোমাৰ ঘৰৰ পৰাও একচেপ্ট কৰে, তেতিয়া কোনো টেনশ্যনেই নাই। ঠিকেই কৈছা। মই আংকল আৰু আণ্টিক বাইকৈ আহোঁ, মোক নিবৰ বাবে আহিবই। তোমাক এটা ৰিকুৱেষ্ট কৰিছোঁ বাৰ্বি, তুমি আংকল আণ্টি আৰু কাকোৱে জানিব নিদিবা মোৰ এই ফিলিংছবোৰৰ বিষয়ে। মই যি এতিয়া ক'লোঁ চিন্তা নকৰিবা, মই তেনে কাম কেতিয়াও নকৰোঁ। ঠিক আছে, মই আংকল আৰু আণ্টিৰ ওচৰৰ পৰা আহোঁ। ঠিক আছে। মই তোমাক ভাল পাওঁ বাৰ্বি, তুমি এইবোৰ কি কথা কৈছা? মই বাবলিক ভাল নাপাওঁ, তোমাক ভাল পাওঁ, তুমি এনেকুৱা কথা কিয় কৈছা? আজিতকৈ 2-3 দিনৰ আগত অহা এজনী ছোৱালীয়ে মোক ভাল পাওঁ বুলি ক'লে তাইক মই ভাল পাম নেকি? তুমিওচোন কৈছিলা তাইৰ লগত সময়বোৰ পাৰ কৰি তোমাৰ ভাল লগা হৈছে বুলি। মোৰ ভালপোৱাজনৰ বাবে মই সকলো ত্যাগ কৰিব পাৰোঁ। তোমাক মই ভাল পাওঁ, কিন্তু তোমাৰ ভালপোৱা মোৰ লগত সম্পূৰ্ণ নহয়। তুমি তোমাৰ পচন্দমতে তোমাৰ পচন্দৰ ছোৱালী পাইছা বাবলিকহে। তুমি শ্বৰ্ট ড্ৰেছ পিন্ধা, পাৰ্টি কৰা ছোৱালী ভাল পোৱা, পচন্দ কৰা। হয়তো বাবলি তেনেকুৱাই যিহেতু তাই মুম্বাইত থাকে, আৰু মই অলপ আগৰ দিনৰ ছোৱালীৰ দৰে, মানে গাঁৱলীয়া ছোৱালীৰ দৰে। মোৰ লগত তুমি বেছি ভাল নাপাবা। তুমি যেনেকুৱা ধৰণৰ ছোৱালী বিচাৰিছিলা, বাবলি তেনেকুৱা ধৰণৰে, আৰু তোমাৰ ভালপোৱাৰ য'ত পাবা তত বিচাৰি লোৱা। অদকাৰী কথা নক'বা বাৰ্বি, শ্বৰ্ট ড্ৰেছ পিন্ধা ছোৱালী ভাল পাওঁ বুলি মই যি টি ছোৱালীকে ভাল পাব নোৱাৰোঁ। মোৰ মনে তোমাক বিচাৰে, মই তোমাক ভাল পাওঁ,
আৰু তোমাকেই মোৰ জীৱনৰ বাবে লাগিব। কথা কিমানে কাইপম বাৰ্বি মা, তুমি হানৰ বাবে নিজৰ ভালপোৱা বলি নহ'যাবা। আনক নিজৰ ভালপোৱা গতাই দিয়াৰ ভুল নকৰিবা। কাইপমে যদি বিচাৰে তেতিয়া বাবলীৰ লগত কাইপম সুখী হ'ব। যদি কাইপম তোমাৰ লগতে সুখী হ'ব বিচাৰে, যদি কাইপমে তোমাক বিচাৰে, তেন্তে তোমাৰ ভালপোৱা বেলেগৰ বাবে ত্যাগ নকৰিবা। মা, নিজৰ ছোৱালীজনীক নিজৰ মাকে এনেকুৱাবোৰ কথা ক'ব নালাগে। কিন্তু কি জানা, ময়ো তোমাৰ দেউতাক বেলেগৰ বাবে ত্যাগ কৰিছিলোঁ। কিন্তু হয়তো সেই দুদিনীয়া ত্যাগৰ বাবেই গোটেই আধা জীৱন মই তোমাৰ দেউতাৰ পৰা আঁতৰিয়ে থাকিবলগীয়া হ'ল। সেয়ে কৈছোঁ, ভালপোৱাজনক সদায় নিজৰ লগত ৰাখিবলৈ চাবা। ভালপোৱাজনে যি বিচাৰে সেইবোৰক গুৰুত্ব দিবা। তেওঁ মনৰ কথাত গুৰুত্ব দিবা। কাইপমৰ বিষয়ে মই সকলোবোৰ কথা জানিছোঁ। কাইপম এখন বহুত ভাল ঘৰৰ ল'ৰা হোৱাৰ লগতে সি বহুত বেছি ভাল। তাৰ লগত তোমাৰ জীৱন চলাই নিবলৈ দিয়াটো বা তুমি তাক জীৱনসংগী হিচাপে বাছি ল'বলৈ দিয়াটো ভুল হ'ব বুলি মই নাভাবোঁ। কিন্তু মা, বাবলীয়ে কাইপমক ভাল পায়। কাইপমে তোমাকহে ভাল পায় আৰু তুমি কাইপমক। তোমাৰ আৰু কাইপমৰ মাজত বাবলীৰ নিচিনা অনেক সোমাব। সেই বুলি তুমি জানো সকলোকে তোমালোকৰ মাজত সোমাবলৈ দিবা। বাবলী দুদিনীয়া ছোৱালী, তাইৰ প্ৰতি তোমাৰ মনত ইমান দয়াৰ ভাৱ আহিলনে যে তোমাৰ ভালপোৱাকো ত্যাগ দিবা? কি কৈছে আণ্টি? মানে কাইপমক, কাইপমক বাৰ্বি তুমি ভাল পোৱা? মানে বাবলী, তুমি যোন মোক কৈ দিব পাৰিলাহেঁতেন যে কাইপমক তুমি ভাল পোৱা। কাইপমটো তোমাৰ বেষ্ট ফ্ৰেণ্ড বুলি কৈছিলা, সেইবাবে মই মোৰ মনৰ ফিলিংছবোৰ প্ৰকাশ কৰিছিলোঁ। একো নাই দিয়া, মইতো দুদিনহে হৈছে বা তিনিদিন হৈছে কাইপমক লগ পোৱা। তুমিতো কাইপমক বহু বছৰৰ পৰা লগ পোৱা। আৰু তুমি যদি এবাৰ মোক ক'লাহেঁতেন যে তুমি কাইপমক ভাল পোৱা, তেতিয়া মোৰ মনৰ কথাবোৰ নক'লোৱেহেঁতেন। তুমিও বহুত বুজন, একেবাৰে বাৰ্বিৰ দৰে। সঁচাকৈ আইতাই কি কৈছে জানানে? তোমাৰ বোলে আমাৰ লগত কিবা এটা নহয় কিবা এটা সম্পৰ্ক আছে। আজি মোৰো এনে লাগিছে, বাৰ্বিৰ দৰে তুমিও যেন আমাৰেই ছোৱালী। সেনেকুৱা লাগিছে বাৰ্বিক যিখিনি সংস্কাৰ দিছোঁ মই, সেই একেখিনি সংস্কাৰকে তোমাকো তোমাৰ মায়ে দিছে। তোমাৰ মাৰ নামটো ক'ব মানা কৰিছে তোমাৰ মায়ে, তথাপিতো আমাক ক'লে কিবা আপত্তি আছে নেকি? আমিতো তোমাক শত্ৰু নহয়, আমাৰ লগত থাকিতো তুমি গম পাইছা ন? মমে মানা কৰাৰ পিছত মই জানো কওঁ, তথাপিতো আপোনালোকৰ লগত থাকি ইমানেই ভাল লাগিলে, এতিয়া মই এই কথাটো যদি আপোনালোকৰ পৰা লুকুৱাই যাওঁ সেনেকুৱা লাগিব যেন মই আপোনালোকৰ ওচৰত কিবা অপৰাধ কৰিলোঁ। মোৰ মাৰ নামটো কওঁ শুনক, মোৰ মাৰ নাম তন্বী। তন্বী? তোমাৰ মা অৰিজিনেল ঘৰ অসমত ন? হয়। তোমাৰ মায়ে মডেলিং কৰে? হয়। তোমালোকে মোৰ মমক চিনি পালা? মোৰ মমক তোমালোকৰ পৰিচয় নিদিবা, মোৰ মমে মোক গালি দিব। তাই ইমান বছৰৰ পিছত সন্ধান পাইছোঁ, তাই গালি দিলেও তাইৰ ওচৰলৈ মই যাম, তাইক মাতিমগৈ মই। তাই কিয় আমাৰ পৰা ইমান দূৰলৈ আঁতৰি গ'ল? তাই কিয় আঁতৰি গ'ল? হয়তো তোমাৰ লগত আমাৰ ৰিলেশ্যন আছে, কিয় নাই? তুমি তুমি মোৰ ভাগিন, তুমি তন্বীৰ ছোৱালী। তাই কিয় ইমান দিনে আমাৰ পৰা লুকাই আছে? তাই সুধিব লাগিব। প্লিজ আপোনালোকে এইবোৰ নকৰিব, মোৰ মমে মোক গালি দিব। কিয়? কিয়নো মোৰ মমে মোৰ মামাৰ ঘৰৰ কাৰোৰ লগত কণ্টেক্ট কৰিব নিবিচাৰে, আচামৰ কাৰোৰ লগত কণ্টেক্ট কৰিব নিবিচাৰে, কিয় সেই বিষয়ে মই নাজানো। আপুনি মোৰ মমৰ কি হয়? মই তন্বীৰ বায়েক হওঁ, বিৰিণা মোৰ নাম। তাইক ক'বাচোন বিৰিণাক লগ পাইছিলোঁ বুলি। ঠিক আছে আণ্টি, মই ভয়ে ভয়ে হ'লেও ক'ম বাৰু। ঠিক আছে।